হেঁপাহত মাধৱদেৱ মহাবিদ্যালয়। শুভ্ৰ গম্বুজৰ দৰে থিয় হৈ থকা তোৰণখনৰ তলেদিয়ে তোমাৰ বুকুত খোজ পেলাওঁ। মনত ভুমুকি মাৰে তীব্ৰ হাবিয়াস। দেউতাই কিনি দিয়া হিৰো চাইকেলখন একাষৰীয়াকৈ থবলৈ পাওঁ কি নাপাওঁ, কান্ধত ধাপকৈ এটা চাপৰ পৰেহি। ঘূৰি চাই দেখোঁ আপোন বন্ধুজনৰ বন্ধুত্বৰ দাবী। কান্ধত হাত থৈ লাহে লাহে আগবাঢ়ো মহাবিদ্যালয়খনৰ সমাজতত্ব বিভাগটিলৈ। লানি লানিকৈ শাৰী পতাই থোৱা বেঞ্চবোৰৰ ওপৰতে বহি পৰোঁ সপোনবোৰৰ ঠিকনা বিচাৰি। ক্লাছ শেষ হ'ল কি নহ'ল, লৰ মাৰো কৃষ্ণচূড়া জোপাৰ তললৈ। পকী বেৰৰ কাষেৰে অহা ৰ'দ কাছলিয়ে দেহ মন পুলকিত কৰে। মনত খোপনি পোতে এক নৱ জাগৰণৰ। কেতিয়াবা আকৌ বগা বেঙেনা ফুলীয়া চোলাৰ গৰাকীবোৰ বহি পৰে মহাবিদ্যালয়ৰ ফিল্ডত। বন্ধুৰ মাজত আড্ডা বহে, কাৰ প্ৰেয়সীয়ে কাৰ লগ ললে ইত্যাদি ইত্যাদি। সকলোৱে অৰ্থহীন বুলি ভবা কথাটিও যেন আমাৰ আমোদৰ বিষয়বস্তু। কিনো বুজি পাইছিলো জীৱনলৈ ক্ৰমশ নামি অহা সংগ্ৰাম নামৰ কলীয়া ডাৱৰৰ কথা। মাথো উপভোগ কৰিছিলো মনৰ জোখাৰে এনেদৰে তোমাৰ বুকুত পাৰ কৰিছিলো যৌৱনৰ তিনিটা উন্মাদ বসন্ত। এতিয়াতো তুমি যৌৱনা হলা। তোমাৰ ঐতিহ্যমণ্ডিত সফলতাই বিশ্ববিদ্যালয় নাম পালে। তোমাৰ জ্ঞানৰ আলোকেৰে উত্তৰ অসমক আগুৰি ললে। তোমাৰ ত্যাগত আমি গৌৰৱান্বিত আজি। মহাপুৰুষজনৰ নামেৰে নামাংকিত হৈ বৰ নাৰায়ণপুৰৰ মজিয়া গম্ভীৰ কৰিলা। ঈশ্বৰৰ চৰণত সেৱা জনাও। তোমাৰ সৃষ্টিৰ দাবানলত জন্ম হওক জন্ম জন্মান্তৰৰ যুগশ্ৰেষ্ঠ মানৱ। খুপি খুপি খোজ পেলোৱা কেঁকুৰিবোৰ আজি পকি গল। হয়তো কেতিয়াবা ওখ ওখ অট্টালিকাই ঠাই লব। মনত এটি অজান শোকে গুমৰি ধৰেহি। কেতিয়াবা আমাৰ ভাল লগা স্মৃতিৰ মুহূৰ্তবোৰ কৰবাত বিলীন হৈ যায়। কেতিয়াবা আকৌ ভালো লাগে আমাৰ অতীতৰ স্মৃতিৰ মোহনাবোৰ উৰুৱাই অনাগতই নীৰৱে খোজ পেলাব, যাৰ জ্ঞানৰ ভাস্কৰৰ জিলিকনিত উদ্ভাসিত হব তোমাৰ চৌহদ। বতাহৰ লগত গুঞ্জৰিত হব এটি মাথো নাম। জয়ন্ত মাধৱদেৱ বিশ্ববিদ্যালয় তোমাক জনাও সশ্ৰদ্ধাৰে